ভগৱানৰ আশীষ শিৰল লৈ সুদূৰ মাজুলীৰ পৰা এই ধেমাজিৰ হৰি মন্দিৰত উপস্থিত হৈছোহি। উপৰোক্ত বক্তাই সকলোখিনি কৈছেই, কিন্তু মোৰ এটাই আহ্বান আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ। আমি যিটো সময়ত আমাৰ ল'ৰা ছোৱালীক পঢ়ুৱাব লাগিছিল, সেইটো সময়ত আমি ল'ৰা ছোৱালীক আওকণ কৰি আমি ৰাতি ৰাতি টোপনি খতি কৰি আমি এই বিশেষ টেটত অতি কষ্টৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিলোঁ। সেই উত্তীৰ্ণ প্ৰাৰ্থী মানে 667জনৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, আৰু ইমান কষ্ট কৰাৰ বিনিময়ত আমি ভগৱানৰ আশীষ শিৰল লৈ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। আৰু এটা কথাই আমাৰ দুখ, আমি আজিলৈকে কোনো নিযুক্তি নাপালোঁ। সেইকাৰণে আমাৰ মনলৈ এটা আহিল যেন ইমান কষ্ট কৰাৰ বিনিময়ত আমি কোনো সফল হ'ব পৰা নাই, ভাবিলোঁ ভগৱানৰ ওচৰত আমি কিজানি কিবা দুখ কৰিছোঁ। আমাৰ কপালত যেন আমাৰ নিযুক্তি নাই, সেই বিফলতাক লৈ আমি আলোচনা কৰি বিশেষকৈ উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি লগতে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক দীৰ্ঘায়ু কামনা কৰি আমাৰ এই অনুষ্ঠানটি আজি আয়োজন হৈছে। ভাবিছোঁ কাইলৈকে এই অনুষ্ঠানটি সুকলমে পাৰ হ'ব। আৰু এটা কথা, আমি মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ, আপুনি নিশ্চয় মিডিয়াৰ যোগে এই অনুষ্ঠানটো দেখিছে, আমাৰ মুখলৈ চাই যদি সময় সুবিধা হয় এপাক আহিব বুলি আপুনি আপোনাক আহ্বান জনাইছোঁ। কিন্তু এইটো আমি জানো যে আপুনি ব্যস্ত আছে, হয়তো এনেকুৱা অনুষ্ঠানত আহিবলৈ মন থাকিলেও আপুনি আহিব নোৱাৰে। সেয়েহে আপোনাৰ হৈ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আপুনি য'তেই আছে যি কাম কৰিছে তাতেই ভগৱানে সহায় কৰক, লগতে আমাৰ এই 667জনকো এই পৰিয়ালটোলৈ চাই আমাৰ মুখলৈ চাই আমাক যেন নিযুক্তি পত্ৰ প্ৰদান কৰে, এই মোৰ বহু আশা আৰু কামনা কৰিছোঁ, লগতে আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। 3 চনৰ পৰা আমাৰ যি সৰ্বশিক্ষাৰ অধীনত বিভিন্ন কম্পনেণ্টত আমাৰ শিক্ষাগুৰুসকলে কাম কৰিছিল, এই শিক্ষাগুৰুসকলৰ ত্যাগৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমানৰ মুখ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া তেওঁ শিক্ষামন্ত্ৰী আছিলে তেওঁ আমাৰ সমস্যাসমূহ উপলব্ধি কৰি এটা বিশেষ টেটৰ আয়োজন কৰিছিলে। আৰু এই বিশেষ টেটত, এই বিশেষ টেট বুলি ক'বলৈ নামত ক'লেও এই বিশেষ টেটো অতি কঠিন আছিলে। কঠিন হোৱাৰ বাবেই 14,775জন শিক্ষাৰ্থীৰ ভিতৰত মাত্ৰ 667জন উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল। আৰু তেওঁ সেই বিশেষ টেট পতাৰ সময়ত আমাক আশ্বাস দিছিল, তোমালোকে DLEDতেই হওক বা টেট উত্তীৰ্ণ হৈ আহা, তোমালোক যিদিনাখনেই টেট উত্তীৰ্ণ হ'বা তোমালোকক তাৰপিছতে আমি নিযুক্তি দিম। কিন্তু আজি পৰ্যন্ত 7-8 মাহ পাৰ হৈ গ'ল, 7-8 মাহ পাৰ হৈ যোৱাৰ পিছতো আমাৰ পক্ষত কোনো ধৰণৰ অফিচিয়েলি কোনো বাৰ্তা নাহিলে, নহাত আমি বৰ মৰ্মাহত হৈছোঁ। আৰু এই মৰ্মাহত হোৱাৰ ফলত যিহেতু বৰ্তমান আমি প্ৰতিবাদ বা তেনেকুৱা এটা পৰিস্থিতিৰ আমি মানে পক্ষপাতিত্ব নহয়, গতিকে ভগৱানৰ ওচৰত শৰণাপন্ন হৈছোঁ। ভগৱানে যাতে আমাৰ যি বাধা বিঘিনি আমি হয়তো ক'ৰবাত ভুল কৰিছোঁ সেই ভুলখিনি শুধৰাই আমাক যাতে পুনৰ মানৱ সম্পদ গঢ়াত আমাক চৰকাৰৰ দ্বাৰা নিয়োজিত কৰায় তাৰ বাবে আহ্বান কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি দুদিনীয়া কাৰ্যসূচীৰে আমি এই ভাগৱত কাৰ্যসূচী আয়োজন কৰিছোঁ। ধন্যবাদ।